এইজোপাক কয় কিছুমানে লতা বেল আকৌ কিছুমানে ইয়াক ৰাসনা বুলি কয় আৰু কিছুমানে ফুই টেঙা বুলি কয় নমস্কাৰ বন্ধু বান্ধৱসকল বিচিত্ৰ পৃথিৱীৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ বন্ধুসকল আজিকালি যিহেতু গৰম দিন আহিছে এই গৰম দিনত প্ৰকৃতিয়ে এনে এবিধ ফল আগবঢ়াইছে যিবিধ ফল খাই আপোনালোকে আপোনালোকৰ গৰম ওলোৱাব পাৰে হয় বন্ধুসকল এয়া হৈছে লতা বেল আৰু ইয়াক বহুতে হয়তো চিনি পায় বহুতে নাপায় কেনেকৈ খাব লাগে বৰ্তমান সময়ত যিহেতু ই পকিব লৈছে পকিলে ইয়াৰ ৰংটো হালধীয়া দৰে হৈ পৰে আৰু এই ফলবিধ ফালিলে ইয়াত অসংখ্য গুটি ওলায় আৰু সেই গুটিবিলাক খাবলৈ টেঙেচি দৰে টেঙা টেঙা লাগে আৰু এই পকা ফলবিধ ইয়াৰ গুটিখিনি ফালি লৈ উলিয়াই চৰবত বনাই খালে বিশেষকৈ গৰমত চৰ্বত বনাই খালে গৰম পলুৱাই ইয়াত আপোনালোকে অকণমান মিঠা আপোনাৰ প্ৰয়োজন সাপেক্ষে সংমিশ্ৰণ কৰি ল'ব পাৰে আৰু খাব পাৰে এনেকৈ যদি আপুনি ইয়াৰ জুচ খায় তেতিয়াহ'লে আপোনাৰ গৰম নিশ্চয় পলাব আৰু দেহাটো ঠাণ্ডা লাগি আহিব লগতে এই ফলবিধ ডায়েবেটিছ ৰোগীসকলে অৰ্থাৎ ছুগাৰ পেচেণ্টসকলে যিমান পাৰে খাব লাগে যিহেতু ছুগাৰৰ কাৰণে এই ফলবিধ বহুত লাভদায়ক ইয়াক অকণমান চুপিলে লেটেকুৰ দৈও লাগে সেয়েহে বন্ধু বান্ধৱসকল আজিকালি আমি যিমানেই আৰ্টিফিচিয়েল সামগ্ৰীবিলাক খাবলৈ লৈছোঁ সিমানেই আমাৰ দেহত ৰোগ বৃদ্ধি পাব লৈছে আৰু নিশ্চয় আগতে আপোনালোকে এই ফলবিধ ল'ৰালি কালত খাইছিল বৰ্তমান কিন্তু ই প্ৰায় লুপ্ত অৱস্থাত আছেগৈ সেয়েহে আপোনালোকে এই ফলবিধ সংৰক্ষণ কৰিবলৈ চেষ্টা কৰক ইয়াৰ পুলি পোৱা যায় পুলি হ'বলৈ হ'লে ইয়াৰ যিবিলাক পকা গুটি সেই পকা গুটিসমূহ ভালকৈ পচাব লাগে তেতিয়া তাৰ পৰাই পুলি হয় বন্ধু বান্ধৱসকল এনেকুৱাই এবিধ ইমানেই গোল আকাৰৰ অন্য এবিধ ফল আছে যিবিধক কাউৰী গুটি বুলি কয় অৰ্থাৎ সেই কাউৰী গুটিবিধ কিন্তু যদিহে ভাঙি দিয়া যায় তেতিয়াহ'লে তাত কেৱল কলা কলা গুটি থাকে আৰু তাৰ পাতবিলাক অলপ ডাঙৰ ডাঙৰ হয় সেয়েহে আপোনালোকে এই দুয়োবিধ ফল চিনাক্ত কৰিহে খায় যেন যদিহে ক'ৰবাত আপুনি নতুনকৈ পায় তেতিয়াহ'লে কোনো জনা মানুহক সুধি লৈ খায় যাতে বিষাক্ত ফলবিধ খাই নাপায় আৰু বিশেষকৈ কাউৰী গুটি ফলবিধ জংঘলত থাকে এইখিনি কথা এইকাৰণেই কৈছোঁ যিহেতু দুয়োবিধ ফল সমানেই আকাৰৰ আৰু আকৃতি সেয়েহে আপোনালোকে ইয়াৰ পাতবিলাক আৰু ফলবিধ চাই লয় যেন এই ফলবিধ কিন্তু বৰ্তমান গাঁৱৰ বিভিন্ন লোকৰ ঘৰত দেখা পোৱা যায় বন্ধু বান্ধৱসকল যদিহে ভিডিঅ'টো ভাল লাগিল তেতিয়াহ'লে শ্বেয়াৰ কৰি দিয়ে যেন আৰু আপুনি যদিহে এই ফলবিধ খাই পাইছে তেন্তে কমেণ্টত জনাই যেন ধন্যবাদ